ডিব্ৰুগড় ক্ষুদ্ৰ সচিবালয় আজি মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাই মুকলি কৰিলে ক্ষুদ্ৰ সচিবালয়টো ডিব্ৰুগড়ৰ মাইজানত অৱস্থিত জলসম্পদ বিভাগৰ অত্যাধুনিক অতিথিশালাটো সচিবালয়লৈ উন্নীত কৰা হৈছে এতিয়াৰ পৰা উজনি অসমৰ লোকে দিছপুৰলৈ নোযোৱাকৈ এই সচিবালয়তে চৰকাৰী কাম কাজ নিষ্পত্তি কৰিব পাৰিব ইয়াৰ লগতে ডিব্ৰুগড়ৰ ক্ষুদ্ৰ সচিবালয়তে মুখ্যমন্ত্ৰীক লগ ধৰিবও পাৰিব ৰাইজে মুখ্যমন্ত্ৰীয়ে প্ৰতিমাহৰ চাৰি পাঁচদিন ডিব্ৰুগড়তে থাকিব বুলি জানিব পৰা গৈছে আৰু এয়া মুকলি কৰা হৈছে আজি ডিব্ৰুগড়ত ক্ষুদ্ৰ সচিবালয় য'ত মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ লগতে কেন্দ্ৰীয় মন্ত্ৰী সৰ্বানন্দ সোণোৱালো আজি উপস্থিত থাকে এই ক্ষুদ্ৰ সচিবালয়ৰ মুকলি অনুষ্ঠানত আৰু মুখ্যমন্ত্ৰীৰ সচিবালয়ত কি কি সুবিধা থাকিব প্ৰথম মহলাত আছে মুখ্যমন্ত্ৰীৰ কাৰ্যালয় মুখ্যমন্ত্ৰীৰ প্ৰধান সচিবৰ কাৰ্যালয় আছে প্ৰথম মহলাত মুখ্যমন্ত্ৰীৰ ব্যক্তিগত প্ৰধান সচিবৰ কাৰ্যালয় আছে মুখ্যমন্ত্ৰীৰ প্ৰধান সচিবৰ ব্যক্তিগত সচিবৰ কাৰ্যালয় আছে তাত ভিডিঅ' কনফাৰেন্সৰ সুবিধাৰ সৈতে সন্মিলন কক্ষ আৰু ভি ভি আই পি ভি আই পিৰ বাবে থাকিব বিশেষ কোঠা তলৰ বহলাত যুটীয়া সচিবৰ কাৰ্যালয় আছে উপ সচিব লগতে অবৰ সচিবৰ কাৰ্যালয় শাখা বিষয়াৰ কোঠা শাখা কাৰ্যালয় অভ্যৰ্থনা ডেস্ক দৰ্শনাৰ্থীৰ প্ৰতীক্ষা কক্ষ ডাক কোঠা ভঁৰাল ঘৰ আৰু পাকঘৰ আৰু অফিচ ষ্ট'ৰ থাকিব বিষয়া আৰু কৰ্মচাৰী মন্ত্ৰীৰ সচিবালয় ডিব্ৰুগড়ে অসম সচিবালয়ৰ মুখ্যমন্ত্ৰীৰ কাৰ্যালয় পোনপটীয়া তত্বাৱধানত কাম কৰিব সেয়েহে ইয়াৰ বাবে কোনো নতুন পথ সৃষ্টি কৰা নহয় মুখ্যমন্ত্ৰীৰ সচিবালয়ৰ বাবে প্ৰস্তাৱিত তালিকা নিম্নলিখিত ধৰণৰ অৰ্থাৎ এনেধৰণৰ থাকিব মুখ্যমন্ত্ৰীৰ এই সচিবালয়ত য'ত এগৰাকী মুখ্যমন্ত্ৰীৰ যুটীয়া সচিব থাকিব উপ সচিব থাকিব এজন অবৰ সচিব গ্ৰেড ওৱান পৰ্যায়ৰ এজন ষ্টেনোগ্ৰাফাৰ থাকিব এজন শাখা বিষয়া দুজন কম্পিউটাৰৰ কনিষ্ঠ সহায়ক পাঁচজন বহু কৰ্মমুখী কৰ্মচাৰী তাত থাকিব ডিব্ৰুগড় জিলা আয়ুক্তগৰাকী ডিব্ৰুগড়ৰ মুখ্যমন্ত্ৰী সচিবালয়ৰ অতিৰিক্ত সচিব বা যুটীয়া সচিব হিচাপে কাৰ্যনিৰ্বাহ কৰিব সচিবালয়ো সৰু সংস্কৰণ এটা স্থাপন কৰিম মন্ত্ৰীসকল পঢ়িব পৰাকৈও আন এটা কাৰ্যালয় ইয়াত স্থাপন হ'ব মন্ত্ৰীসভাৰ বৈঠক ডি চিৰ কনভেনশ্যন আদি অনুষ্ঠিত কৰিব পৰা কনভেনশ্যন হল ইয়াতে স্থাপন হ'ব আৰু ৰাজ্যিক ফাংচনসমূহ যাতে ডিব্ৰুগড়ৰ পৰা কৰিব পাৰি তাৰ বাবে এহেজাৰ আসন বিশিষ্ট এটা অত্যাধুনিক প্ৰেক্ষাগৃহও স্থাপন হ'ব এই ব্যৱস্থাবিলাকৰ জৰিয়তে লাহে লাহে ডিব্ৰুগড়ৰ পৰাই অসম প্ৰশাসনৰ কাম কাজ অতি সুচলভাৱে চলাব পৰা হয় বৰাক উপত্যকাত মিনি ছেক্ৰেটেৰিয়েট আৰু ডিব্ৰুগড়ত মুখ্যমন্ত্ৰীৰ সচিবালয় আৰু পৰৱৰ্তী সম্প্ৰসাৰণৰ জৰিয়তে অসমৰ প্ৰশাসনিক ব্যৱস্থাক আমি ৰাইজৰ ওচৰলৈ লৈ যাব পাৰিম আজি মুখ্যমন্ত্ৰীৰ কাৰ্যালয় ডিব্ৰুগড়ত মই প্ৰথম বহাৰ পিছত কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত আমি ডিব্ৰুগড়তে গ্ৰহণ কৰিম খবৰ দিয়াও সোমোৱা হৈছে এটি বিৰতে